সকলেও সহযোগ করেছে। পেট সাফা আয়ুর্বেদিক চূর্ণ, পেট সাফা হর রোগ দফা। ये येलो डायमंड रिंग्स के साथ चिपकू टॉयज फ्री, टेस्ट भी बढ़िया, चिपकू टॉयज भी। अमूल द टेस्ट ऑफ इंडिया। साइकिल प्योर अगरबत्ती, प्रार्थनार शुद्धता। লুটুর কথা শুনিয়া আমি স্কিন ভালাইব বলে নাইট ডিউটি লৈছি, এতিয়া দেখুন নাইট ডিউটি করে ভালাই লাগা নাই। মানুষক ডরাইয়া মারিবি নি? ও নিগনির কলিজালয় চাকরি করিব আইছি। আমার কোনো নিগনির কলিজা নয়, হ্যাঁ সিংগর কলিজা, লেডি সিংগাম আমি। অলপ পিছতে গম পাব কারেন্টো যাওয়ার পিছত। মাতিলে কিন্তু মই নাহো। আরে আমি তোরে কিয় মাতিম, আমি নিজে লেডি সিংগম আছো। ঠিক আছে হব দিয়ক। ও ও বাইদেউ, আপোনাৰ লগত হৰিও আছে? আমি হৰিও দিয়া টানা ইলিশ মাছ বানাম তো। আপুনি ইলিশ মাছ বনাব নালাগে, আপোনাকে বনাব। হে বনাব ফুটে কি? ও পাকঘৰতে আছে, পাকঘৰৰ খিৰিকীখনো আইনাখনো বগা আছে, কি কৰ কি কৰ এতিয়া? নাই হনুমান, হনুমান চালিছা? হে হনুমান, জ্ঞান গুণ সাগৰ থানাৰ ভিতৰৰ কাহিনী এটা গম পাই নে নাই? কি ৰে? তেতিয়া কিন্তু আপুনি জইনে কৰা নাই। লকবৰ ভিতৰত ছাৰে এটা ডকাইতো থাৰ্ড ডিগ্ৰী দিওঁতে মৰি থাকিল নহয়। কি? মাঝে মাঝে সি ওলাই, মই কিন্তু কেতিয়াবা কেতিয়াবা দেখিছো। আপুনি চিন্তা কৰিব নালাগে, লেডিজ পুলিচক একো নকৰে। আপুনি থাকক, মই যাওঁ। যা যা। আপুনি চিন্তা কৰিব নালাগে, মই গেটৰ মুখতে আছো, আপুনি মোক মাতি দিব। এই আমি ভয় নকৰো, তুমি যাছ না। নহয় মানে ভূতক ভয় নকৰেতো, তাতে কোৱা যে শুনিবা। নকৰো তো, তুমি জানা রে, যাছ না। আহকচোন আহক, মোৰ লগত কাজিয়া, তোৰ লগত কাজিয়া, দাদাৰ লগত কাজিয়া, ভাইটিৰ লগত কাজিয়া, খোৱাৰ লগত কাজিয়া, খুৰীৰ লগত কাজিয়া, যাৰ লগত কাজিয়া, কাজিয়া কাজিয়া, যোনে যোনে কাজিয়া কৈছে চবেই এটা এটা পুতলা কিনকচোন আৰু জ্বলাই জ্বলাই দিয়কচোন। আহকচোন কবিতাত কওকচোন, বনাবলৈ বহুত কষ্ট হৈছে, জ্বলাওঁতে যে পিটিককে কিনি পিটিককে জ্বলাই দিলে জ্বলি গৈছে। একমাত্ৰ তোৰ কাৰণে, একমাত্ৰ তোৰ কাৰণে মই গোপী নাচিবলৈ নাপাওঁ, দৈৱকী হ'বলৈ নাপাওঁ।
অকল গাবলে কলে মানুহে কয় বোলে কংখ গা নহলে পুতনা গা কেতিয়াবা টুকে কাটি খা পালাম আকৌ কৈ দিলো হলে সিংহ মুখে ব্রাজ হয়ে গেল কি হল আরে কালি ৰাতি লেডি সিংহম বুলি মোৰ আগত যি অস্তাদি মাৰিছি নহয় মই মেনেজ কৰা ভূতটো দেখি বেহুচ হৈ আছে বৌ কালি ৰাতিৰ পৰা এতিয়ালৈকে বেহুচ হৈ আছে এতিয়াও হৈছে অনাই মেনেজ কৰা ভূত আনিবলৈ আহিছে আহিছে স্যার স্যার আপনি আছে ডিউটিলৈ পানী আনিবলৈ কিমান বাৰ তললৈ গলো সেইখিনি কথাটো তাই নাজানে গতিকে জনাব লাগিব তাইক সুস্মিতা এই চিনেমা দেখোন পানী এনেকে এনেকে দুকুপ দিলেই দেখোন হৌচ আহি যায় তোমাৰ নো ঘটিয়াই ঘটিয়াই দিনটো হৌচ অহা নাই নে অ' পাৱাৰলেছ পাই পেলাই মোক কামত খটাইছা মানে ন পাৱাৰ দেখাই দিছা নিজৰ বৰুৱা তুমি ভালে ভালে ইয়াৰ পৰা যোৱাচোন যাম ছাৰ ছাৰ এই বাহিৰলৈ যামে যেতিয়া এনেই চাহ তাহ কিবা লৈ আহিম নেকি এনেই এই খালী হাতা হাতকে আৰু নে কি কোৱা সুস্মি এই তুমি হা হা কৰি আৰু চিম্পেথি ড্ৰ কৰি থাকিবা বুজিছা নাই বৰুৱা যোৱাচোন যোৱা আচ্ছা এতিয়া কোৱাচোন গোটেই ৰাতিটো চেন্সলেছ হৈ থকা কাৰণটো স্যার আপনি লখাফত মারা মানটো বুত হৈ গেছে হোৱাট ৰাবিচ মই কাক লখাফত মাৰিম স্যার মই কৈছো শুন কি এইবিলাক বেচিবলৈ আহিছা আজিকালি যে মানুহে মানুহৰ লগত কাজিয়া কৰিছে মানুহকো মাৰিব নোৱাৰিছে সেইকাৰণে কাজিয়া কৰা মানুহটোৰ নামত ধুনীয়াকৈ পুতলা এটা ল'ব লাগিছে ধুনীয়াকৈ জ্বলাই দিব লাগিছে খেও জ্বলিছে মানুহ নমৰিছে অ' পুতলিকা দা আজি ঘৈণীক জ্বলাই দিম এতিয়াই আপোনাৰ ঘৈণীয়ে শকত আছে নে কি নহয় মোৰ নিচিনা একদম গজিন্দ শকত আন্দোলন কৰি দিম যি কৈছে কৈছে যাওক মই পইচা পালে হৈছে কি হল কমলে এক প্লেন কৰি ভয় খোৱালে হয় ছাৰ আপুনি ৰব এই উঠ উঠিয়া এইখন কলিজালৈ পুলিচত চাকৰি কৰা ৰিজাইন নিদিয়া কিয় হয় ছাৰ এনেকুৱা পুলিচ আমাৰ ডিপাৰ্টমেণ্টৰ কলংক ৰিজাইন দিয়া নহলে মই লিখি দিওঁ সেইখন কোনখন ছাৰ সেইখন যে মানে ৰিজাইন দিওঁতে লিখে যে একদম মনে মনে থাকা আৰু নিজৰ কামত লাগাগৈ লোকৰ কামত মাত মাতাত উস্তাদ ছাৰ তুমিতো আৰু মাত নামাতিলা গোটেই ৰাতিটো চেন্সলেছ হৈ পৰি আছিল
যোৱা কামত লাগাগে। অংকি ছাৰ, আই এফালে কৰ গৈছা? ও, ৰাতি নাইট ডিউটি কৰিছিলোঁ যে ফাউৰিয়ে গেছোঁ। নাইট ডিউটি কৰি আছিলা নে শুই আছিলা? চুৰ আহি চুৰ কৰি নিলেও গম নাপালা হয়। অলগদ্ধ চব, যোৱা কাম কৰা। অংকি ছাৰ, অ তুমি একো কিয় আহিলা? ছাৰ, মই ইয়াকে লকাপত ভৰাবলৈ আহিছোঁ। ৰবাচোন, গাত এইবোৰ কি কি কৰি আছিলা? এইবিলাক ভূত হৈছিল ছাৰ। কি বিশ্বাসত আপোনালোকক নিজৰ প্ৰব্লেমৰ কথা কওকচোন। দুই এজনৰ ভুল কথা ভুল কামৰ বাবে তুমি গোটেই ডিপাৰ্টমেণ্টক জগৰীয়া কৰিব নোৱাৰা নহয়। তোমালোকে আমাৰ প্ৰতি বিশ্বাস দেখুৱালেহে আমাৰ নিজৰ ওপৰত বিশ্বাস আহিব, নহ'লে ইমান দিনে চলি থকা মানসিকতাৰে চলি থাকিব সকলোবোৰ। পৰিৱৰ্তন ক'ত আহিব? পৰিৱৰ্তন হ'ব, ডণ্ট ৱৰি। ভূতৰ কথা ক'লা তুমি, মেইন ছুইচটো অফ কৰিলা তুমি, এই মহান কামখিনি কৰাৰ পিছত আকৌ ছাৰৰ পৰা বাচিম বুলি ভাবিছা তুমি। মোৰ ধুনীয়া বিদায় দিও। ছাৰে মোৰ কথা বেয়াকৈ কৈছে নেকি? কিয় বেয়াকৈ ক'ব? ছাৰে কৈছে যে সাধাৰণতে পদুম বোকাত ফুলে, কিন্তু আমাৰ কমল আকৌ থানাত ফুলিল। ছাৰে কথাটো কৈ খং কৰিছে নে প্ৰশংসা কৰিছে? হেই অকৰাটো, প্ৰশংসা কৰিছে। ছাৰে কৈছে যে কমলৰ নিচিনা যদি দুই তিনিটামান হোমগাৰ্ড থানাত আহে, ইয়াত অ'চি আৰু কনিষ্টেবলৰ কাম নাই, কমলে অকলে থানা চম্ভালিব পাৰিব। পাৰিম, কিন্তু তাকে ছাৰে কৈছে। কমলে ইমান সাহসেৰে সুস্মিতাক বেহুজ কৰিব পাৰিলে, এনেতো কমলে অপৰাধীকো বেহুজ কৰিব পাৰিব। ইয়াত দেখোন চব অপৰাধী লকাপত সোমাব। সেইটো কিন্তু হয়। মাথো কমলে থানাখনৰ দায়িত্ব নিজে ল'ব পাৰিম বুলি মোক ক'ব লাগিব, তাৰপিছত থানাখন মই তাক চঞ্জাই। ছাৰে কৈছে, নহ'লে কি ভৱেশ বৰুৱাই কৈছে নেকি? ছাৰেই কৈছেহে, তুমি এতিয়া যোৱা, ছাৰক কথাটো কোৱাগৈ। ঠিক আছে, ছাৰৰ পইচাটো মই দিম। অহ, এই আলু পৰঠা এটা খাবলৈও মন আছিল। খাওঁ। অ ৰাহুল, ছাৰে যি যি খায় ছাৰক দি দিলে হ'ল, মই পইচাটো দি দিম। ছাৰ মই আহিছোঁ। এই লাজত নেপেলাব দেই, এতিয়া আপুনি মোক ছাৰ বুলি নামাতিব আৰু। চেলুত ছাৰ। চেলুত ছাৰ, মোৰ কিবা লাজেই লাগিছে। এই লাজৰ কথাটো কি, এতিয়া আপুনি পৰাপক্ষত মোক লুটুকন বুলি মাতিব। লুটু বুলি মাতিলেও চলিব নেকি? এই প্ৰীতম ছাৰকো এতিয়া প্ৰীতম বুলিয়ে মাতিব, গম পাইছে নে নাই? ছাৰে গালি পাৰিব নেকি? আপোনাৰ পদপীটোৰ সন্মান আছেতো, প্ৰীতম এতিয়া সাধাৰণ এমপ্লয়ী, মাতিব পাৰে। হলিও এনেকৈ এছাই হয় জানো? কিয় নোৱাৰে? এই যে হৰভজন সিং যে ক্ৰিকেট খেলে, পাঞ্জাবৰ কোনোবা এখন ডিষ্ট্ৰিক্টৰ ডি এছ পি, তেখেতো আপোনাৰ নিচিনা সাধাৰণ মানুহ নহয় জানো? ঠিক আছে, মই আহিছো ছাৰ। ক'ত যাবা? খাইলে আমাক বুট বনিয়া বই কিয় খাৱাইছিলি? এই দায়িত্ব আছে চাই দিয়া। কি দায়িত্ব রে তোর? কিয় বই খাওয়াইছিলি হেইটো হ? এই কাক দম দি আছে, চাকরি খাই দিম, চা আতরো। কমল স্যার, বডিটো অলপ তাতকে যাও। ওকে। আই লুটু, কি হইছে রে তার কেসটো? কি কথা হেতুয়ে চাই কি হতে মানুষ চিনি নাপায়, টকা চিনি পায়। দহ হাজার টকার কারণে আজি দুই তিনি বছর দেউতার কামটো কৰি দিম বুলি কৰি নিদিলে। ৰিটায়াৰমেণ্ট হোৱা ঘৰ এখন কেনেকৈ চলে সেইটো আমি জানো। মই কোম্পানী এটাৰ সাধাৰণ ছিকিউৰিটি গাৰ্ড, আৰু যিকেইটা পইচা পাওঁ মা দেউতাৰ বেমাৰৰ ঔষধ কিনোতে যায়। আৰু দহ হাজাৰ টকা মোক ক'ৰ পৰা দিম? আৰু দিব পাৰিলেই জানোবা কিয় দিম? দেউতাই পেঞ্চন পোৱাটো জানো দেউতাৰ অধিকাৰ নহয়। আৰু সেইটো কাৰণে তই ভূত হৈ অফিচাৰক ভয় খুৱাবলৈ গ'লি হা? এতিয়া তোৰ জীৱনটো কি হ'ব তই গম পাইছনে? গোটেই জীৱন এই জেলৰ ভাত খাব লাগিব। বিউটি ৰবা, আৰু শুনাচোন, তুমি এনেকুৱা এটা ষ্টেপ নলৈ আমাক নজনালা কিয়? আমাৰ ওচৰলৈ আহিলে আমি হেল্প কৰিলোহেঁতেন নহয়। পুলিচৰ ওচৰলৈ আহিবলৈ ভয় লাগে ছাৰ। আপোনালোকে কয়হে পুলিচ আৰু পাব্লিকৰ মাজত ভাই ভাই সম্পৰ্ক, কিন্তু থানাত আনি কি অৱস্থা কৰে সেইটো আমি ভালদৰে জানো। এই বাকলি, মিছামিছি পুলিচক বদনাম নকৰিবি দেই, লকাপত ভৰাই হোলনাক মনত থকাকে বজাই দিম আকৌ। আই বিউটি, তুমি যোৱাচোন ইয়াৰ পৰা। কিন্তু ছাৰ, যোৱা বুলি কৈছো নাই ছাৰ। সেয়া পুলিচ আৰু পাব্লিকৰ মাজত ভাই ভাই সম্পৰ্ক, যদি ভায়েকে কিবা দুখ আঙুলিয়াই দিয়ে তেতিয়া লকাপত ভৰাই পিতাৰ কথা কয়। কি বিশ্বাসত আপোনালোকক নিজৰ প্ৰব্লেমৰ কথা কওকচোন। দুই এজনৰ ভুল কথা ভুল কামৰ বাবে তুমি গোটেই ডিপাৰ্টমেণ্টটোক জগৰীয়া কৰিব নোৱাৰা নহয়। তোমালোকে আমাৰ প্ৰতি বিশ্বাস দেখুৱালেহে আমাৰ নিজৰ ওপৰত বিশ্বাস আহিব, নহ'লে ইমান দিনে চলি থকা মানসিকতাৰে চলি থাকিব সকলোবোৰ। পৰিৱৰ্তন ক'ত আহিব? পৰিৱৰ্তন হ'ব, ডণ্ট ৱৰি। ভালকে থাকছো।
পইচা ঠিকই আছে এইটো পুতলা বাচ্চা কালটোহে বনাইছো এইটো বাচ্চা এটা দিছে মানুহকে বেচিব পাৰিছো এই এইটো বয়সত গামোচা পিন্ধিবলৈ আহিছো মই কিবা এটা খাই আহিছো একে মা বাপৰ ওচৰলৈ যাচোন যা মই কিবা এটা খাই আহিছো একে পিটপিটাই ঘূৰি নুফুৰি ফুৰিছো আপুনি চাগে চিন্তা কৰিছে কমলে পাৰিবনে নোৱাৰে অংকুশিতা বড়োয়েও বক্সিং ৰিঙত নুমাওঁতে সকলোৱে ভাবিছিল যে তাই ছোৱালীজনী হৈ পাৰিবনে কিন্তু তাই পাৰিলে মইও পাৰিম চাই থাকক এই থানাৰ ইনচাৰ্জ হৈ পেলাই মই কোৰ্ট থানাকলৈ লৈ যাওঁ ঐ ক'ত কি খাই আহিছ তই মোহন দোকানত নাই মই ৰাহুলৰ দোকানত চাহ খাই আহিছো ধন খালি নে মদ খালি সেয়া সুধিছো আগতে কিবা কিবি খাইছিলো ছাৰ এতিয়া থানা দায়িত্ব ল'লো যে চব বাদ দিলো মোৰ চিনচিয়াৰিটি দেখি মানুহে মোক চেলুট দিব লাগিব আই কোন আছে এইটোক লৈ যোৱাচোন এইটো পাগল হ'ল অঁ তেনেকৈ কিয় কৈছে আপোনাৰ দেখোন মোক থানাৰ চাৰ্জ ল'ব কৈছে তোক কোনে ক'লে লুটুকনে কৈছে কি লুটুকনে আপোনাৰ মনৰ কথাটোৱে কৈছে আপুনি যে মোৰ কামৰ মুক্ত এইফালে থানাখন এৰি দিয়াৰ কথা কৈছে লগতে এইটোও কৈছে সকলোকে যাতে মই এতিয়া নাম কাঢ়ি মাতিব পাৰোঁ কাৰণ এছ আই পদবীতৰ কথা আছে লুটুকনক ধৰি চুচৰাই আনো ৰবা সি এতিয়া চাহ খাই আছে চাহটো খাই ল'ব দি পেটেলি কি কৰিলো তই মোক এই ৰবা হেৰি দায়িত্বটো মই লওঁ নেকি আপুনি উঠি দিয়ক একো কথাই নক'বা এওঁক ধৰি আনি এওঁৰ ঘৰত খবৰ দিয়াটো তোমাৰ দায়িত্ব হয়নে নহয় হয় ছাৰ কিন্তু দেখিছে এই দেখোন এই পতাকানিখন আৰু কামিহাৰ কেইডালৰ বাহিৰে এইডালৰ দেহত আছে কি ঘৰখন আকৌ কেনেকৈ উলিয়াম কিয় এওঁ মুখখন আছিল এওঁ সুধিব নোৱাৰিলাহেঁতেনে অঁ সেইটো অৱশ্যে পাৰিলোহেঁতেন ছাৰ একোডাল কৰিব নোৱাৰে আপোনালোকে কি হলে গম কিয় এনেকে মন মাৰি আছ কি হল এছ আই ছাৰে মোৰ মুখত পানী মাৰি দিছে ছাৰ কি আমাৰ ছাৰে অঁ মুখত পানী মাৰি দিছে মানে আরে কি হয়েছে মানুষবিলাক দেশের আইন কানুন নোহা হল নাকি তলর কর্মচারীক এই ব্যবহার করা হয়েছে যে অফিসারবুরে হে সিদিন আমার সতীর্থ এজন লেতেরা জায়গা থাকার কারণে ডেঙ্গু হয়ে ঢুকাইছে আজি তোর মুখলে পানি মারি দিছে উহ বা এনেকে নোৱাৰিম দে চাকরি করব নোৱাৰিম কিন্তু এইবোৰ কথার কারণে দরকার পড়লে মই আন্দোলন করিম কিন্তু জঙ্গি আন্দোলন করিম সতীর্থই ন্যায় পাব লাগিব ঠিক কথা কৈছে স্যার আপনার নিচিনা নেতা লাগে আমার নিচিনা সরু মানুষের দুঃখ বুঝি পয়া তার মানে মই নেতা হব পাৰিম মই লিখি দিম স্যার তই লিখি দিলে মই নেতা হৈ যাম সেইটো কথা কোৱা নাই ছাৰ ছাৰে কিয় পানী মাৰিলে সেইটো কওঁ মই কালিয়ে ইয়াক বচাই দিব পাৰিলোহেঁতেন ছাৰ মানুহ ভূতৰ ভয় খুৱাই হাৰ্ট এটেক কৰি মাৰ্ডাৰৰ চেষ্টা কৰক ছাৰ এটেম্পটো মাৰ্ডাৰ ধৰা লগাই দিয়ক ইয়াক বুবাই অ' মোক খংটো আকৌ অলপ বেলেগ অকৰা পুলিচ মোক ভাগ্য ভাল যে তোক কালি নবজালো নবজালানো কিয় শুনোচোন নাই ছাৰ কালি ডে ডিউটি সেইখন সময়ত শেষ হ'ল নহয় মোৰ সেইকাৰণে লকআপত ইয়াক ভৰাই থৈ গ'লোঁ বোলো বাকীখিনি আহি কৰিম তুমি যে কালি এওঁক আমাৰ কাষ্টাডিত ৰাখিছিলা এওঁ ঘৰত ইনফৰ্মেশ্যন দিয়া হৈছিলনে নাই ছাৰ সেইখিনি কৰিবলৈ মোৰ ডিউটি টাইম অভাৰ হ'ল নহয় তেতিয়া মনে মনে থাকা ডিউটি অভাৰ মোৰ খং উঠিব লাগিলে চাকৰি অভাৰ কৰি দিম কিন্তু ছাৰ একো কথাই নক'বা এওঁক ধৰি আনি এওঁৰ ঘৰত খবৰ দিয়াটো তোমাৰ দায়িত্ব হয়নে নহয় হয় ছাৰ কিন্তু দেখিছে এই দেখোন এই পতাকানিখন আৰু কামিহাৰ কেইডালৰ বাহিৰে এইডালৰ দেহত আছে কি ঘৰখন আকৌ কেনেকৈ উলিয়াম কিয় এওঁ মুখখন আছিল এওঁ সুধিব নোৱাৰিলাহেঁতেনে অঁ সেইটো অৱশ্যে পাৰিলোহেঁতেন ছাৰ একোডাল কৰিব নোৱাৰে আপোনালোকে যাওক অফিচে অফিচে ওলাই যাওক আৰু মোৰ দৰে কিছুমানক আনি লকআপৰ ভিতৰত সোমাই থওক যিয়ে চৰকাৰী কৰ্মচাৰীক অশান্তি কৰিছোঁ বুলি চৰকাৰী কৰ্মচাৰীয়ে কমপ্লেইন দিব কিন্তু ভালকৈ সুধিব কোনে কাক অশান্তি কৰিছে এটা সামান্য চহীৰ কাৰণে কোনে কাৰ পিছত দৌৰি ফুৰিব লগা হৈছে ছাৰ কি অলপ বেছি কথা কৈ আছে নেকি বাৰু কোনে বেছিকৈ কৈছে কোনে কাক এইখন থানাৰ নতুন এছ আই বুলি মূৰত পোক সুমুৱাইছে
সব আহি মই আলোচনা কৰি আছো। এতিয়া তুমি যোৱা। নাই স্যার, কমলং মই এনেই ধেমালিহে কৰিছিলো স্যার। মই একো সিরিয়াস। যোৱা। ঠিক আছে স্যার। স্যার, মই বেলেগ প্ৰকাৰে নোৱাৰি কেৰাণীটোক ফুটৰ ভয় দেখুৱাই দেউতাৰ ফাইলটো চহী কৰাব বিচাৰিছিলো। মই এটেম্পটো মাৰ্ডাৰ কৰা নাই, মই এটেম্পটো লাইভ কৰিছিলো দেউতা মা আৰু নিজক জীয়াই ৰখাৰ কাৰণে। তোমাৰ ওপৰত এটেম্পটো মাৰ্ডাৰ কেছৰ ধাৰা নলগাওঁ। এই লুটুকনে একো নাজানে, ধাৰাৰ ওপৰত জ্ঞানে নাই তাৰ। ইমান দিনে কেৰাণীটোৱে দেউতাৰ ফাইলটো এপ্ৰুভেল নিদিলে। বহুবাৰ মই হাতে ভৰিও ধৰিছোঁ। 10 বাৰমান বেমাৰী দেউতাও গ'ল, কিন্তু সদায় বেলেগ বেলেগ বাহানা। আচল কথা, সিহঁতক খোজ লাগে। অফিচত খোজ দিয়া আৰু খোজ লোৱাটো আইনমতে দণ্ডনীয়। সেই কথাষাৰ সকলোৱে গম পায়, কিন্তু কোনেও একো নকৰে। সকলোবোৰ APSC ACSৰ লগত লাগি থাকে, ডাঙৰ টকাৰ খেল। কিন্তু সকলোবোৰ জানি বুজিও আমাৰ দৰে মানুহক হাৰাশাস্তি কৰা সেইবিলাক মানুহক কিয় নধৰে? তোমাৰ কথাখিনি মই বুজিছোঁ, কিন্তু সকলো কৰ্মচাৰী মোৰ মতে ঘোষখোৰ নহয়। কিছুমান বেয়া কৰ্মচাৰী থকাটো সত্য, তেওঁলোকে সৎ আৰু ভাল কৰ্মচাৰীখিনিক বদনাম কৰিছে। স্যার, যদি সৎ কৰ্মচাৰী আছে, অসৎবিলাকক বাধা নিদিয়ে কিয়? কিয় আনৰ কাৰণে নিজক বদনাম কৰি আহিছে স্যার? আমাৰ যে মাহী এজনী কত বিয়া দিছেনো? কত? কলিয়া বৰ মাহী দুজনী ছোৱালী, সৰুজনী কত বিয়া হৈছে? কত দিছে? তাই বিয়া নহল, ডাঙৰজনী বিয়া হল বিশ্বনাথ চাৰিআলি। তাই যিটো মানুহ হলে বিয়া হল, সেই মানুহটো মোমাকৰ পুতেকটোৱে হৈছে আমাৰ এই ককাইদেউৰ ডিজিপি। এইটো সম্পৰ্কত কাল পঞ্জিকা মেলিলেহে ওলাব। এতিয়া মানে ডিজিপি ভায়েক আপুনি? চাই হব যা, হব হব, একো নাই। ঘোষৰ ভাগ মানে আপুনিও পাইছে? মই ঘোষ খাব পাৰোনে? পাৰে, দেৰিয়ে হল। আপুনিও বৰ ডাক ডাক কথা কোৱা হল। অঁ কমেই। আৰু এইবিলাক কি, এইবিলাক কি মুখত দাড়ি কিয়? আৰু এইবিলাক কি উল্টা পুল্টা ড্ৰেছ পিন্ধি আহিছে? নেম প্লেট কিয় উল্টা হৈ আছে? এনেকে ডিউটি মাৰিব আহে? সহযোগ করিলে পেট সাফা আয়ুর্বেদিক চূর্ণ, পেট সাফা হর রোগ দফা। ये येलो डायमंड रिंग्स के साथ चिपकुटो स्प्रे, टेस्ट भी बढ़िया, चिपकुटो स्प्रे। अमूल द टेस्ट ऑफ इंडिया। साइकिल प्योर अगरबत्ती, प्रार्थनार शुद्धता।